নমস্কাৰ, ছেভেন এছৰ অসমীয়া প্ৰতিবেদনলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ' মজিয়াত মই সুৰভি। আজিৰ মুখ্য প্ৰতিবেদনসমূহ হ'ল, ভাৰতীয় জনতা পাৰ্টীৰ জিলা সমিতিৰ দ্বাৰা তিনিচুকীয়াত এখনি সাংগঠনিক সভাৰ আয়োজন। মডেলিঙত স্বীকৃতি বুটলিবলৈ সক্ষম হোৱা যুৱতী সম্বন্ধা। এতিয়া বিতং প্ৰতিবেদন। ভাৰতীয় জনতা পাৰ্টীৰ তিনিচুকীয়া, শদিয়া আৰু ডিব্ৰুগড় জিলাৰ সাংগঠনিক সভা এখন শুকুৰবাৰে তিনিচুকীয়া জিলা সমিতিৰ কাৰ্যালয়ত অনুষ্ঠিত হয়। কেন্দ্ৰ আৰু ৰাজ্যত শাসনাধিষ্ঠিত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ প্ৰতি মানুহৰ মোহ ভংগ হোৱাৰ উপক্ৰম হোৱাৰ সময়তেই শুকুৰবাৰে উজনি অসমৰ তিনিখন জিলাৰ কৰ্মকৰ্তাসকল একত্ৰিত হ'ল তিনিচুকীয়াত। শাসকীয় দলটোৱে নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে হিন্দু বাংলাদেশীক স্বদেশী কৰা ষড়যন্ত্ৰ, পেট্ৰল ডিজেল ৰন্ধন গেছকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা আদি কাৰণত বৰ্তমান চৰকাৰৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ উঠিছে। এনে সময়তে অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। বিমূৰত পৰিছে গেৰুৱা দলটো। শুকুৰবাৰে অনুষ্ঠিত হোৱা এই সভাত পঞ্চায়ত নিৰ্বাচন আৰু দলৰ সাংগঠনিক দিশৰ ওপৰত আলোচনা কৰে। সভাত তিনিখন জিলাৰ সমিতিৰ সভাপতিসকল ক্ৰমে লক্ষ্যধৰ মৰাণ, যুধিষ্ঠিৰ গগৈ, ইন্দ্ৰ গগৈ, ৰাজ্যিক সম্পাদক পুলক গোহাঁই, কিশোৰ উপাধ্যায় আৰু বিধায়কসকল ক্ৰমে ভাস্কৰ শৰ্মা, সুৰেণ ফুকন, সঞ্জয় কিষাণ, ঋতুপন বৰুৱা, বিনোদ হাজৰিকা, চক্ৰ গগৈ, বিমল বৰা আৰু তেৰছ গোৰলা উপস্থিত থাকে। এই সম্পৰ্কত এজন বিষয় বিভাগৰ ভাষ্য এনেধৰণৰ। ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰত চাৰি বছৰ কমপ্লিট হোৱা উপলক্ষে আৰু ভাৰতীয় জনতা পাৰ্টীৰ অসমত চৰকাৰ হোৱা দুবছৰ উপলক্ষে সমগ্ৰ অসমত চৈধ্যটা লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন ঠাইত আমি চৈধ্যটা মহিলা সন্মিলন অনুষ্ঠিত কৰিছোঁ, তেৰটা। গতিকে এই তেৰটা লোকসভা সমষ্টিৰ ক্ষেত্ৰত আমাৰ যি তিনিচুকীয়াতো অনুষ্ঠিত হ'ব, ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত তিনিচুকীয়া, আৰু সেই আমাৰ যি মহিলা সন্মিলন অনুষ্ঠিত হ'ব মাতৃসন্মিলন, সেই মাতৃসন্মিলন সাফল্যমণ্ডিতভাৱে আমি যাতে অনুষ্ঠিত কৰিব পাৰোঁ তাৰ বাবে আমি এই প্ৰস্তুতি সভা আজি আমি অনুষ্ঠিত কৰিছোঁ। মডেলিঙত অংশগ্ৰহণ কৰি কৃতিত্ব বুটলিবলৈ সক্ষম হোৱা এগৰাকী যুৱতীক শুকুৰবাৰে টাই আহোম ছাত্ৰখন ঠাই সম্বৰ্ধনা জনায়। তিনিচুকীয়াত বৰ্ণালী বৰুৱা নামৰ যুৱতীগৰাকীয়ে 27ৰ পৰা 29 মেলৈকে নতুন দিল্লীৰ গড়গাঁৱত অনুষ্ঠিত হোৱা মডেলিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি কৃতিত্ব অৰ্জন কৰে। শুকুৰবাৰে তিনিচুকীয়াৰ টাই আহোম ছাত্ৰসন্থা, বৰালী টাই ছাত্ৰসন্থা আৰু অৰ্জন কৰিছে, কি ক'ব এই মুহূৰ্তত? মোৰ যিটো এটা বহুত ভাল অনুভৱ হৈছে, মই যে অসমৰ পৰা গৈ তাত মই সেইটো কিতাপ পাবলৈ সক্ষম হৈছোঁ, তাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ নিজৰ লগতে মোৰ ঘৰৰ সমূহ পৰিয়ালৰ ছাপৰ্ট পাই মই তালৈ গৈছোঁ। আপোনালোকে ইয়াৰ পৰা কিমান দিন গৈছিলে, কি কিতাপ পাইছে আপুনি? ইয়াৰ পৰা টোটেল 58 হৈছিলে। অসমৰ পৰা আপোনাৰ 12 গৰাকী গৈছিলোঁ আমি, তাৰ ভিতৰত মোৰ হৈছে ইউনিভাৰ্চ ইণ্টাৰনেশ্যনেল 30 এই কিতাপ সক্ষম কৰিবলৈ মই
আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? কেন্দ্ৰীয় চৰকাৰে পুনৰ বৃদ্ধি কৰিলে ৰন্ধন গেছৰ মূল্য। কেন্দ্ৰীয় চৰকাৰে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কৰাৰ পিছতেই ৰন্ধন গেছৰ মূল্য বৃদ্ধি কৰাৰ ফলত ৰান্ধনি পাকঘৰত লাগিছে জুই। ৰাজসাহায্য থকা চিলিণ্ডাৰৰ মূল্য 50 টকাকৈ বৃদ্ধি কৰাৰ লগতে ৰাজসাহায্যবিহীন চিলিণ্ডাৰৰো মূল্য বৃদ্ধি কৰিলে। এই মূল্য বৃদ্ধিৰ ফলত নিম্ন মধ্যবিত্তীয় লোকসকলৰ জীৱন অতিবাহিত কৰাটো দুৰূহ হৈ পৰিছে। ভুক্তভোগীয়ে পৰিৱৰ্তনকামী চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰিলে এনেদৰে। কেনেধৰণৰ অসুবিধা হৈছে আপোনালোকৰ? আমাৰ এতিয়া গেছৰ কাৰণে বহুত অসুবিধা আছে। আমি এতিয়া গেছটো পাব লাগে, আমাৰ কাৰণে আমাৰ দুখীয়া মানুহ কাৰণে দিব লাগে আৰু গেছটো। এতিয়া গেছৰ দামটো বাঢ়ি আছে, দিনৰ দিনে গেছৰ দামটো বাঢ়ি আছে, কিজানে বাঢ়িছে, এতিয়া সেইটো কমাই দিব লাগে। দুখীয়া মানুহৰ কাৰণে গেছটো দিগদাৰ হয়। এতিয়া 700 টকা এটা 800 টকা এটা গেছটো যদি দাম লয়, দুখীয়া মানুহ এটা কিনি ল'ব নোৱাৰে খালি গেছটো। এনেকৈ বহুতো অসুবিধা হয়। এতিয়া কামলৈ কিছুমানৰ হাজিৰা কৰিবলৈ ওলাই যাবলৈ হ'লেওতো গেছটো 700 টকা দি কিনি লৈ পিনে আকৌ হাজিৰা কৰিবলৈ যাবলৈ নোৱাৰে, আকৌ খৰিতে বনাই খাবলগীয়া হয়। নতুন চৰকাৰৰ পৰা কি আশা কৰিব? নতুন চৰকাৰৰ পৰা সেইটোৱে, আমি গেছটো কমাব লাগে বুলি আমি আশা কৰোঁ। তিনিচুকীয়াৰ পৰা দেৱাশিষ দেৱ, 7S News। প্ৰতিবেদন শেষ কৰাৰ আগে আগে মুখ্য প্ৰতিবেদনসমূহ আকৌ এবাৰ। ভাৰতীয় জনতা পাৰ্টীৰ জিলা সমিতিৰ দ্বাৰা তিনিচুকীয়াত এখনি সাংগঠনিক সভাৰ আয়োজন। মডেলিঙত স্বীকৃতি বুটলিবলৈ সক্ষম হোৱা যুৱতী সম্বন্ধা। ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই সুৰভিৰ বিদায় লৈছোঁ। নমস্কাৰ।